আমি কমেও 20খন দোকান আমি বালিপাড়াত আজি আমাৰ চাৰিদুৱাৰ ৰেভিনিউ চাৰ্কুলৰ আণ্ডাৰত মানে ৰুৰেল এৰিয়াৰ যিখিনি দোকান কাপোৰৰ দোকান আমি প্ৰত্যেকখন দোকানতে আমি অভিযান চলাইছোঁ। আমাৰ লগত মিষ্টাৰ নীলোৎপল চেতিয়া ছাৰ আছে, ছেৰিকালচাৰ ডিপাৰ্টমেণ্ট আছে, টেক্স ডিপাৰ্টমেণ্ট আছে আৰু ডি আই চি চি আৰু আমাৰ হেণ্ডলুম ডিপাৰ্টমেণ্ট আহিছোঁ, গতিকে আৰু পুলিচ ডিপাৰ্টমেণ্ট আছে। গতিকে আমি অলৰেডি আমাৰ এতিয়া 50খনমান আমাৰ গামোচা চিজ কৰা হৈছে অলৰেডি। তেখেতসকলে মানে আগতেই গম পাইছে, টিভি নিউজত দিয়ে আছে যে আমাৰ যিখিনি বাহিৰৰ পাৱাৰ লুমৰ গামোচা সেইখিনি আমাৰ বেন কৰা হৈছে। যিহেতু আমাৰ অসমীয়া গামোচা, অসমৰ গামোচা আমাৰ যেতিয়া জিঅ'গ্ৰাফিকেল আমাৰ সীমা পাই গ'ল যে অসমত প্ৰডাকশ্যন কৰা গামোচাহে আমাৰ অসমৰ দোকানত উপলব্ধ হ'ব পাৰিব, আৰু আমাৰ অসমৰ গামোচা অসমতহে উৎপাদন, বাহিৰত উৎপাদন কৰিব নোৱাৰে। গতিকে আমি সেই উদ্দেশ্যে আমাৰ যিসকল পাৱাৰ লুমত বোৱা গামোচা অলৰেডি আমাৰ দোকানত প্ৰায় নাইয়েই, আমি যিকেইখন পাইছোঁ সেইকেইখন আমি ইতিমধ্যে বালিপাৰা অঞ্চলৰ পৰা প্ৰতিখন দোকানৰ পৰা আমি উঠাই আনিবলৈ সক্ষম হৈছোঁ, আৰু দোকানীসকলেও আমাক যথেষ্ট সহায় দিছে গামোচাৰ ওপৰত। এই অভিযান কেতিয়াৰ পৰা চলিছে? এই অভিযান আমাৰ 18 তাৰিখৰ পৰা আমাৰ 15 এপ্ৰিললৈকে চলিব, আৰু অলৰেডি আমাৰ সম্পূৰ্ণ গামোচাটো বেণ্ডেই হৈছে, আৰু অহা বছৰৰ পৰা আমাৰ এয়া গামোচা দেখা নাপায় আপোনালোকে দোকানত, আমাৰ হাতে বোৱা গামোচাই দেখা পাব। যিহেতু আমাৰ অসমত 4 লাখ শিপিনীয়ে স্বনিৰ্ভৰশীল নাৰী আঁচনিৰ জৰিয়তে আমাৰ ৰেজিষ্ট্ৰেশ্যন কৰিছে, আৰু সেইসকল শিপিনীয়ে আমাৰ অসমত এতিয়া 100টা প্ৰক্ৰিয়মেণ্ট চেণ্টাৰ হৈছে। গতিকে আমাৰ গাঁৱৰ শিপিনীয়ে নিজে হাতে প্ৰডাকশ্যন কৰা গামোচা আমাৰ সেই প্ৰত্যেক প্ৰক্ৰিয়মেণ্ট চেণ্টাৰত তেওঁলোকে বিক্ৰীৰ মানে এখন বজাৰ পাইছে। গতিকে সেয়া আমাৰ 31 মাৰ্চলৈকে আমাৰ গভৰ্ণমেণ্টে সেয়া গামোচা কিনি আছে, আৰু সেয়া গামোচা আমাৰ 31 মাৰ্চৰ পিছৰ আৰ্টফেডৰ জৰিয়তে সেই গামোচা আমাৰ বাহিৰৰ বজাৰলৈ দোকানে দোকানে উলিয়াই দিব। আৰু এই পদক্ষেপক আমি সকলোৱে আদৰণি জনাইছে, সেইকাৰণে ভাল লাগিছে। গতিকে আমি দোকানীসকলকো ধন্যবাদ দিছোঁ, যিহেতু আমি বহুত দোকান চেক কৰিলোঁ কিন্তু কোনো দোকানে এইটো গামোচা ৰখা নাই, ক'ৰবাত 5খন 3খন এনেকৈ ৰাখিছে, আৰু সেইখিনি গামোচা নিজ ইচ্ছাৰে তেওঁলোকে আমাৰ হাতলৈ উলিয়াই দিছে। ইয়াৰ পৰা ওলোৱাৰ কি একো উপায় নাই, এই ৰোগৰ চিকিৎসা আছেনে? লাজতে কাকো একো ক'বই পৰা নাছিলো, আৰু এই যন্ত্ৰণা সহ্যও কৰিব পৰা নাছিলো। পাইলছ কেতিয়া আহিব কোনে জানে। এই কষ্টৰ পৰা ওলোৱাৰ কি একো উপায় নাই, এই পাইলছৰ কাৰণে একো কামেই কৰিব নোৱাৰি। এই সমস্ত সমস্যা এটি ডাঙৰ বেমাৰৰ কাৰণ হ'ব পাৰে, যাৰ নাম অৰ্শ বা পাইলছ। আমাৰ এই অনুষ্ঠানটি মনোযোগেৰে আছে। আপোনাৰ শৌচ কৰা সময়ত যন্ত্ৰণা বা কষ্ট হয় নেকি? আপোনাৰ মলদ্বাৰত ফোঁহা বা ইনফেকশ্যন হৈছে নেকি? শৌচ কৰা সময়ত আপোনাৰ ৰক্তপাত হৈছে, মানে আপোনাৰ পাইলছ। পাইলছ বা অৰ্শ এনেকুৱা এটা ৰোগ যিটোৰ পৰা সোনকালে পৰিত্ৰাণ পোৱা খুব কঠিন। মল সংকোচনৰ ফলত ঘৰখনৰ দ্বাৰা নাৰ্ভবোৰ ফুলি যায় আৰু ইয়াৰ ফলত ৰক্তক্ষৰণ হোৱা আৰম্ভ হয়, আৰু এইটোৱেই হৈছে অৰ্শ বা পাইলছ। এই ৰোগটো একেবাৰেই সহজভাৱে নল'ব, এইটো খুবেই কষ্টকৰ। টয়লেট কৰাৰ সময়ত অত কষ্ট, অত যন্ত্ৰণা, আৰু যিটো কষ্ট একেবাৰেই সহ্য কৰিব নোৱাৰি। এতিয়া চিন্তাৰ কোনো কাৰণ নাই, কাৰণ পাইল ক্লিয়াৰ এনেকুৱা এটা আয়ুৰ্বেদিক ফৰ্মুলা যিয়ে আপোনাৰ এই ৰোগক একেবাৰে নিৰ্মূল কৰি পেলাব পাৰে। পাইল ক্লিয়াৰ আচলতে আমি দৈনন্দিন খাই থকা ফাষ্টফুড, জাংক ফুড, অসময়ত খোৱা, অসময়ত শোৱা বা ব্যস্ততা, টেনচন, কম্পিটিশ্যন, এইবোৰ অনিয়মিত কাৰণে মানুহৰ পাচন ক্ৰিয়া ব্যাহত হয়। লাহে লাহে এইবোৰেই ভয়ংকৰ ৰূপ ধাৰণ কৰে, যাৰ ফলত পৰৱৰ্তী সময়ত মলদ্বাৰত ইনফেকশ্যন হয়, তাৰ পৰাই আৰম্ভ হয় এই জ্বালা যন্ত্ৰণা। অনেকেই ভাবে এবাৰ অপাৰেশ্যন কৰাৰ পিছত সব ঠিক হৈ যাব, অপাৰেশ্যনেই কিন্তু এই ৰোগৰ একমাত্ৰ চিকিৎসা নহয়। আমি কওঁ অপাৰেশ্যন হ'লেও পাইল ক্লিয়াৰ অৱশ্যে সেৱন কৰিব যাতে এই ৰোগ পুনৰ ঘূৰি নাহে। আমাৰ এই সংস্থাটি GMP তথা ISO-ৰ দ্বাৰা স্বীকৃতিপ্ৰাপ্ত, আৰু আমাৰ এই প্ৰডাক্টটো FDA-ৰ দ্বাৰা এপ্ৰুভড। 7 দিন, মাত্ৰ 7 দিন, আপুনি মাত্ৰ 7 দিন ব্যৱহাৰ কৰিলেই গম পাব যে আমাৰ এই প্ৰডাক্টটি কিমান যে এফেক্টিভ। আপুনি পাব আয়ুৰ্বেদিক পাইল ক্লিয়াৰ কেপচুল আৰু কনষ্টিপেশ্যনৰ বাবে কাব্জ মুক্তি কেপচুল, আৰু লগত পাব পাইল ক্লিয়াৰ ক্ৰীম।